লাচিত বৰফুকনৰ পবিত্ৰ স্মৃতিত আজি জয়ন্তী উদযাপন কৰিছে চৰকাৰে দিল্লীত, এইটো প্ৰশংসনীয়। কিন্তু তাৰ লগে লগে লাচিতৰ প্ৰকৃত মৰ্যাদা যদি আমি ৰাখিব লগা হয় তেতিয়াহ'লে দিল্লীৰ দায়িত্ব আছে। যি সময়ত তেওঁলোকে শিৱাজীক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যিধৰণে উপস্থাপন কৰে, অতি মৰ্যাদাপূৰ্ণ স্থানত তেখেতৰ প্ৰতিমূৰ্তি স্থাপন কৰে, কিন্তু আমি দেখিবলৈ পাইছোঁ যে 600 বছৰীয়া আহোম ৰাজত্বৰ, অসমীয়া মানুহৰ ৰাজত্বৰ এই বৰ্ণিল ইতিহাস সমৃদ্ধ মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি দিল্লীৰ কোনো ধৰণৰ প্ৰেষ্টিজিয়াছ কোনো অঞ্চলত, কোনো সন্মানজনক অঞ্চলত আজিলৈকে অতি সুদৃশ্য প্ৰতিমূৰ্তি স্থাপন কৰিবলৈ চৰকাৰে সাহস কৰিব পৰা নাই। এটা সময়ত ইণ্ডিয়ান মিলিটাৰী একাডেমি, এছ কে সিনহা বা বিদিশ শেখাটকাৰ বা ৰাষ্ট্ৰপতিৰ উদ্যোগত মিলিটাৰী একাডেমিসমূহত তেওঁলোকে প্ৰতিমূৰ্তি স্থাপন কৰিলে, কিন্তু মূল দায়িত্ব দেশৰ ৰাজধানীত অতি সন্মানীয় এটা স্থানত লাচিতৰ প্ৰতিমূৰ্তি স্থাপন কৰাৰ চৰকাৰৰ দায়িত্ব আছিল, নাই কৰা। এতিয়া আমাৰ অসমৰ চৰকাৰ বা মুখ্যমন্ত্ৰীৰ প্ৰতি আহ্বান, যদিহে প্ৰকৃতাৰ্থত লাচিতক এই সন্মান দিব খুজিছে, ৰাষ্ট্ৰীয় স্বীকৃতি দিব খুজিছে, পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা দেশৰ ৰাজধানীলৈ অহা মানুহে দেখিব পোৱাকৈ এটা অতি সন্মানীয় স্থানত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি স্থাপন কৰিব লাগে। অতি সুদৃশ্য, অতি সৰ্বাংগ সুন্দৰ এটা বিশেষ স্থানত তেখেতক প্ৰতিষ্ঠা কৰিলেহে ৰাষ্ট্ৰীয় স্তৰত তেখেতক এটা মৰ্যাদা দিয়া হ'ব আৰু পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ মানুহৰ আগত লাচিত বৰফুকনৰ শক্তি, সাহস, শৌৰ্য, বীৰ্য, বিচক্ষণতা, দেশপ্ৰেম, এইবোৰ সকলো কথা প্ৰতিফলিত হ'ব। তাৰ লগে লগে চৰকাৰখনৰ প্ৰকৃত দায়বদ্ধতাটো হ'ল যে আমাৰ ছাত্ৰ ছাত্ৰী, ৰাষ্ট্ৰৰ প্ৰতিগৰাকী উঠি অহা নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীক লাচিত বৰফুকনৰ আদৰ্শ চিন্তাক তেওঁলোকক সংৰূপিত কৰিব লাগে, তেওঁলোকৰ মন মগজুত। সেইকাৰণে নেশ্যনেল কাৰিকুলাম যিমানবোৰ আছে, CBSE আছে, ICSE আছে, বা প্ৰতিখন ৰাজ্যৰ তেওঁলোকৰ ষ্টেট কেৰিকুলামত কিয় লাচিত বৰফুকন বা অসম বুৰঞ্জীক কিয় তেওঁলোকে লিপিবদ্ধ কৰিব নোৱাৰে? ইয়াৰ বৰ্ণিল ইতিহাস স্বৰ্গদেউ চাউলুং চুকাফা, ৰুদ্ৰসিংহ, গদাধৰ সিংহ, মহাবীৰ লাচিত বৰফুকনৰ ইতিহাস সংবলিত এটা তেওঁলোকে এটা এটা তেওঁলোকে লাচিত বৰফুকনৰ পবিত্ৰ স্মৃতিত আজি জয়ন্তী উদযাপন কৰিছে চৰকাৰে দিল্লীত, এইটো প্ৰশংসনীয়। কিন্তু তাৰ লগে লগে লাচিতৰ প্ৰকৃত মৰ্যাদা যদি আমি ৰাখিব লগা হয় তেতিয়াহ'লে দিল্লীৰ দায়িত্ব আছে। যি সময়ত তেওঁলোকে শিৱাজীক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যিধৰণে উপস্থাপন কৰে, অতি মৰ্যাদাপূৰ্ণ স্থানত তেখেতৰ প্ৰতিমূৰ্তি স্থাপন কৰে, কিন্তু আমি দেখিবলৈ পাইছোঁ যে 600 বছৰীয়া আহোম ৰাজত্বৰ, অসমীয়া মানুহৰ ৰাজত্বৰ এই বৰ্ণিল ইতিহাস সমৃদ্ধ মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি দিল্লীৰ কোনো ধৰণৰ প্ৰেষ্টিজিয়াছ কোনো অঞ্চলত, কোনো সন্মানজনক অঞ্চলত আজিলৈকে অতি সুদৃশ্য প্ৰতিমূৰ্তি স্থাপন কৰিবলৈ চৰকাৰে সাহস কৰিব পৰা নাই। এটা সময়ত ইণ্ডিয়ান মিলিটাৰী একাডেমি, এছ কে সিনহা বা বিদিশ শেখাটকাৰ বা ৰাষ্ট্ৰপতিৰ উদ্যোগত মিলিটাৰী একাডেমিসমূহত তেওঁলোকে প্ৰতিমূৰ্তি স্থাপন কৰিলে, কিন্তু মূল দায়িত্ব দেশৰ ৰাজধানীত অতি সন্মানীয় এটা স্থানত লাচিতৰ প্ৰতিমূৰ্তি স্থাপন কৰাৰ চৰকাৰৰ দায়িত্ব আছিল, নাই কৰা। এতিয়া আমাৰ অসমৰ চৰকাৰ বা মুখ্যমন্ত্ৰীৰ প্ৰতি আহ্বান, যদিহে প্ৰকৃতাৰ্থত লাচিতক এই সন্মান দিব খুজিছে, ৰাষ্ট্ৰীয় স্বীকৃতি দিব খুজিছে, পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা দেশৰ ৰাজধানীলৈ অহা মানুহে দেখিব পোৱাকৈ এটা অতি সন্মানীয় স্থানত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি স্থাপন কৰিব লাগে। অতি সুদৃশ্য, অতি সৰ্বাংগ সুন্দৰ এটা বিশেষ স্থানত তেখেতক প্ৰতিষ্ঠা কৰিলেহে ৰাষ্ট্ৰীয় স্তৰত তেখেতক এটা মৰ্যাদা দিয়া হ'ব আৰু পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ মানুহৰ আগত লাচিত বৰফুকনৰ শক্তি, সাহস, শৌৰ্য, বীৰ্য, বিচক্ষণতা, দেশপ্ৰেম, এইবোৰ সকলো কথা প্ৰতিফলিত হ'ব। তাৰ লগে লগে চৰকাৰখনৰ প্ৰকৃত দায়বদ্ধতাটো হ'ল যে আমাৰ ছাত্ৰ ছাত্ৰী, ৰাষ্ট্ৰৰ প্ৰতিগৰাকী উঠি অহা নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীক লাচিত বৰফুকনৰ আদৰ্শ চিন্তাক তেওঁলোকক সংৰূপিত কৰিব লাগে, তেওঁলোকৰ মন মগজুত। সেইকাৰণে নেশ্যনেল কাৰিকুলাম যিমানবোৰ আছে, CBSE আছে, ICSE আছে, বা প্ৰতিখন ৰাজ্যৰ তেওঁলোকৰ ষ্টেট কেৰিকুলামত কিয় লাচিত বৰফুকন বা অসম বুৰঞ্জীক কিয় তেওঁলোকে লিপিবদ্ধ কৰিব নোৱাৰে? ইয়াৰ বৰ্ণিল ইতিহাস স্বৰ্গদেউ চাউলুং চুকাফা, ৰুদ্ৰসিংহ, গদাধৰ সিংহ, মহাবীৰ লাচিত বৰফুকনৰ ইতিহাস সংবলিত এটা তেওঁলোকে এটা এটা তেওঁলোকে ইস্পাংগ সুন্দৰ এটা বিশেষ স্থানত তেখেতক প্ৰতিষ্ঠা কৰিলেহে ৰাষ্ট্ৰীয় স্তৰত তেখেতক এটা মৰ্যাদা দিয়া হ'ব আৰু পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ মানুহৰ আগত লাচিত বৰফুকনৰ শক্তি, সাহস, শৌৰ্য, বীৰ্য, বিচক্ষণতা, দেশপ্ৰেম, এইবোৰ সকলো কথা প্ৰতিফলিত হ'ব। তাৰ লগে লগে চৰকাৰখনৰ প্ৰকৃত দায়বদ্ধতাটো হ'ল যে আমাৰ ছাত্ৰ ছাত্ৰী, ৰাষ্ট্ৰৰ প্ৰতিগৰাকী উঠি অহা নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীক লাচিত বৰফুকনৰ আদৰ্শ চিন্তাক তেওঁলোকক সংৰূপিত কৰিব লাগে, তেওঁলোকৰ মন মগজুত। সেইকাৰণে নেশ্যনেল কাৰিকুলাম যিমানবোৰ আছে, CBSE আছে, ICSE আছে, বা প্ৰতিখন ৰাজ্যৰ তেওঁলোকৰ ষ্টেট কেৰিকুলামত
কিয় লাচিত বৰফুকন বা অসম বুৰঞ্জীক কিয় তেওঁলোকে লিপিবদ্ধ কৰিব নোৱাৰে। ইয়াৰ বৰ্ণিলিপি হাক স্বৰ্গদেউ চাউলুং চুকাফা ৰুদ্ৰসিংহ গদাধৰ সিংহ মহাবীৰ লাচিত বৰফুকনৰ ইতিহাস সংবলিত এটা তেওঁলোকে এটা এটা তেওঁলোকে পৃষ্ঠা এটা তেওঁলোকে লেচন তেওঁলোকে কিয় তেওঁলোকে সংলগ্ন কৰিব নোৱাৰে কাৰণ তেতিয়াহে বুজি পাব। কাৰণ অসমৰ অসম বুৰঞ্জী আটাইতকৈ বিজ্ঞানসন্মতভাৱে কৰা এখন বুৰঞ্জী আছিল ভাৰতবৰ্ষৰ দুটা ঠাইতে, এটা জম্মু কাশ্মীৰ আৰু অসম, এই দুই ঠাইতে ছিষ্টেমেটিকেলি চাইণ্টিফিকেলি বুৰঞ্জী লিপি কৰা হৈছিল। অথচ আমাৰ বুৰঞ্জীক তেওঁলোকে লিপিবদ্ধ বা তেওঁলোকে ৰাষ্ট্ৰীয় স্তৰত জানিবলৈ জনাৰ সুযোগ বা ব্যৱস্থা কৰি নিদিয়ে। সেইকাৰণে স্কুল কেৰিকুলামত আমি লাচিত বৰফুকন, অসমৰ ৰাজশাসন, আহোম বুৰঞ্জী সকলো কথা এটা ন্যূনতম পাঠ তেওঁলোকে যাতে দিয়ে, এটা লেচন তেওঁলোকে যাতে অন্তৰ্ভুক্ত কৰে, তাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী, অসম চৰকাৰে দিল্লীক হেঁচা দিয়ক নে আমাৰ হিউমেন ৰিচোৰ্চ ডিপাৰ্টমেণ্ট যি বিভাগ আছে তেওঁলোক মন্ত্ৰীগৰাকীক এই সেই সম্পৰ্কত তেওঁলোকে যাতে সকলোকে নিৰ্দেশনা দিয়ে, তাৰ ব্যৱস্থা গ্ৰহণ কৰক। তেতিয়াহে প্ৰকৃতাৰ্থত লাচিতক উঠি অহা নতুন প্ৰজন্মৰ ভাৰতীয় প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী যুৱক যুৱতীক হৃদয়ত স্থাপন কৰিব পাৰিব। তেতিয়াহে মই ভাবোঁ প্ৰকৃততে এই মহান বীৰগৰাকীক ৰাষ্ট্ৰীয় স্তৰত শ্ৰদ্ধা জনোৱা হ'ব। সেই কাম কৰিবৰ কাৰণে চৰকাৰে, অসম চৰকাৰে, মুখ্যমন্ত্ৰীয়ে শক্তিশালী আৰু দৃঢ় পদক্ষেপ দিল্লীৰ লগত দাঙি ধৰিবৰ কাৰণে, পেছ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ।